সেইদিনা বেচাক বৰষুণ আহিছিল, তোমাক প্ৰথম লগ পোৱাৰ দিনা। বৰষুণ যাক মোৰ প্ৰিয় হৈ পৰিছিল, নহ'বই নো কিয়। তোমাৰ নিৰ্ধাৰিত সময়ৰ লগত বৰষুণ যাকে অকলেই মোকাবিলা কৰিছিল। কহুৱা কোমল চুলিগোচা ভেদ কৰি তোমাৰ অধৰক আমনি কৰা টোপালবোৰে চঞ্চল মনক মোৰ লেবেজান কৰি তুলিছিল। আচ্ছা শুনা, বৰষুণৰ সৈতে তোমাৰ কিহৰ মিতিৰালি? তুমি জানো জানা, মোৰ প্ৰিয় আকাশত আজি উন্মুক্ত মেঘৰ গাজন, টোপালবোৰ আজিও ধৰালৈ নামিছে। মোৰ কলিজাটো এজাক উৎকণ্ঠাৰ মূলৈ আৱলিছে। তোমাৰ চাগে মনটো আজি বেচুগুল থব। তুমিতো কৈছিলা প্ৰতিজাক বৰষুণতে মোৰ বাবে লিখিবা শব্দহীন প্ৰেমৰ অন্তহীন কবিতা, আৰু ৰুধিব নোৱাৰা ঢৌবোৰৰ সুৰত ময়ো মতলীয়া হৈ গাম নিভাঁজ প্ৰেমৰ মালিতা। মেঘৰ সুৰুঙাৰে বেলিটোৱে ভুমুকি মাৰিছে চোৱা। বেলেৰ বুকুভেদি উৰি গ'ল এহাল প্ৰেমিক বিহংগ। মই সপোন দেখা তোমাৰ দুচকুত এতিয়া চাগে এবুকু শিহৰণৰ দৰ। তোমাৰ সপোনবোৰে বিচৰণ কৰে বাবেই মোৰ আপোন চহৰখনত এতিয়া ভীষণ ব্যস্ততা। নাজানো বুকুতেয়া কিহৰ অনুৰণন, ভাল লগা নে ভাল পোৱা। তথাপিওচোন তোমাৰ সান্নিধ্যৰ বাবে কেঁচা কলিজাৰ হোৱা কামোৰা। মোৰ অস্থিৰ কলিজাৰ হেঁপাহবোৰে তোমাক আমনি কৰেনে কেতিয়াবা? আমনি কৰিলে আহিবা, দুয়ো নীৰৱে এধানি জোনাক ভগাম। হালধীয়া শাড়ীখনকেই পিন্ধি আহিবা, জোনাকৰ পম খেলি আকাশৰ তৰা খেপিয়াম। আকাশখন মোৰ বৰ প্ৰিয় জানা, হাই হিলৰ উচ্চতাৰে ঢুকি নোপোৱা আকাশখনে কঢ়িয়াই লৈ ফুৰে জোনবেলি তৰাৰ অজস্ৰ সাধুকথা। অৱসাদৰ উত্তাপত প্ৰশান্তিৰ ছাঁ হেৰুৱা জীৱনে আকাশৰ বুকুত বিচাৰি পায় এবুকু মাদকতা। আঁতৰি নাযাবানা, আকাশৰ বিশালতাই মোক গ্ৰাস কৰিব। হাতখন আগুৱাই দিয়া না, প্ৰতিশ্ৰুতিৰ পৰশত জীৱনেও বন্দনা কৰিব। প্ৰাৰ্থনাবোৰত তোমাক সামৰিছো, প্ৰতিগছি বন্তিৰ ৰজুহাতত তোমাক বিচাৰিছো। উশাহ থকালৈ থাকিব আশা,
জীয়াই থকালৈ থাকিব ভাল পোৱা, হেপাহে প্ৰাণ পোৱা এক সাধনা তুমি, প্ৰতি প্ৰহৰলৈ হাবিয়া হোৱা এক প্ৰাপ্তিৰ বাহনা তুমি।